বন্ধু বান্ধৱীসকল, মই এতিয়া আজি এটা ৰেচিপি দিব লৈছোঁ। কেৰাহীখন এয়া গৰম হ'বলৈ দিছোঁ। কেৰাহী গৰম হৈ আছে, দেখি আছে আপোনালোকে। মই ইয়াতে এতিয়া তেল দিম। এয়া মই তেল দিলোঁ। আজি মই মাংসৰ এটা ৰেচিপি দিম, চিকেন ৰেচিপি। তেলটো গৰম হৈ লওক, অকণমান মই জুইটো কমাই থৈ দিছোঁ। জুইটো কমাই থৈ দিলোঁ। ইয়াতে মই আলুখিনি অকণমান ফ্ৰাই কৰি ল'ম। তেলটো গৰম হৈছে, আলু কেইপিচ মই ফ্ৰাই কৰি ল'ম অকণমান। আলু ফ্ৰাই কৰোঁতে মই ইয়াত নিমখ দিছোঁ। এয়া এতিয়া অকণমান লৰাই দিছোঁ। নিমখখিনি গোটেইকেইপিচ আলুত ভালদৰে লগ হৈ যাব। জুইটো বঢ়াই দিছোঁ। মই ইয়াতে এতিয়া হালধি দিম। হালধি দি দিলোঁ। দেখিছে নহয় আপোনালোকে, এয়া মোৰ আলু কেইপিচ ফ্ৰাই হ'বলৈকে দিছোঁ, লৰাই আছোঁ মই। এইফালে মোৰ ভাতৰ চুটি আহি গ'ল, ভাতটো হৈ গ'ল, ভাতটো বন্ধ কৰি দিলোঁ। আলু কেইপিচ ৰঙচুৱা হৈ আহিছে। আপোনালোকেতো সকলোৱে জানেই মাংস বনাব, তথাপিতো মই আজি দিছোঁ, আপোনালোকে চাবচোন মই কেনেকৈ বনাওঁ। মই আলু কেইপিচ উলিয়াই থৈ দিম এতিয়া। এয়া আলু কেইপিচ উলিয়ালোঁ, এয়া ফ্ৰাই কৰা আলু। ইয়াতে মই এতিয়া এয়া তেজপাত কেইখিলা দি দিম। জুইটো অকণমান কমাই লৈছোঁ মই। পিঁয়াজখিনি দি দিলোঁ অকণমান। কেমেৰাটোত ইয়াৰে ধোঁহাটো লাগি গৈ পিনে আপোনাৰ ফটোটো স্পষ্ট নহ'ব পাৰে, তাৰ বাবে মই দুঃখিত। জলকীয়া দিলোঁ, আকৌ এয়া ইলাচি ডালচেনি লং দিছিলোঁ, আদা, এয়া নহৰু বটা, গোটেইখিনি মই একেলগে দি দিম। গোটেইকেইপিচ মই ভাজি ল'ম। দেখিছে নহয়, তেলটো একেবাৰে কমাই দিছোঁ। এতিয়াখিনি অকণমান ফ্ৰাই হৈ লওক। অকণমান পিঁয়াজৰ কালাৰটো চেঞ্জ হ'লে, পিঁয়াজ গলিব ধৰিলেই মই কাটি থোৱা বিলাহী আছে সেইকেইপিচ দি দিম। এতিয়া মই ইয়াতে কাটি থোৱা এয়া বিলাহী আছে, মই বিলাহীখিনি দি দিম। মই এতিয়া ভালদৰে লৰাই দিছোঁ। ইয়াতেই মই এতিয়া মাংসখিনি দি দিম। পিঁয়াজ আৰু আপোনাৰ বিলাহী যিটো পানী ওলাব সেইটোতে মাংসটো ফ্ৰাই হৈ যাব, আকৌ সিজিও যাব। এয়া মাংসটো মই সানি লোৱা নাই, হালধি আৰু নিমখ দিয়াই আছে। দেখিছে নহয় এইখিনি মাংস। এতিয়া মই মাংসখিনি দি দিম। ভালদৰে লৰাই লওঁ মই। গোটেইখিনি এবাৰ ভালদৰে মিক্স কৰি দিম। ভ
হয়তো মোৰ কিবা ভুল হ'ব পাৰে, যিহেতুকে মই নতুনকৈ আহিছোঁ। গতিকে আপোনালোকে যদি মোৰ ভুলখিনি দেখাই দিয়ে, কমেণ্টত জনাই দিয়ে, তেতিয়াহ'লে মই আকৌ নতুনকৈ শিকিব পাৰিম। এয়া মই ভালদৰে লৰাই দিলোঁ। দেখিছে নহয়, এতিয়া মই এখন ঢাকনি লগাই পিনি মাংসখিনি অকণমান সিজিবৰ কাৰণে থৈ দিম, জুইটো কমাই দিম। এখন ঢাকনি